মাজত মাত্ৰ 24 কিলোমিটাৰ আৰু দুটা দিন অবতৰণৰ পূৰ্বে আনেক সফলতা চন্দ্ৰযান-3ৰ চন্দ্ৰযান-2ৰ অৰবিটাৰে সংযোগ স্থাপন চন্দ্ৰযান-3ৰ ইতিহাস ৰচিবলৈ সাজু ইছৰো ক্ৰমাৎ কমি আহিছে চন্দ্ৰপৃষ্ঠ আৰু চন্দ্ৰযান-3ৰ মাজৰ দূৰত্ব আশা কৰা মতে আৰু প্ৰায় 46 ঘণ্টাৰ পিছতেই চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব ভাৰতৰ গৌৰৱ চন্দ্ৰযান-3ৰ এই বহু প্ৰতীক্ষিত ক্ষণৰ পূৰ্বে ভাৰতৰ বাবে আহিছে ভাল খবৰ চন্দ্ৰযান-2ৰ কক্ষপথে স্বাগতম জনালে চন্দ্ৰযান-3ৰ লেণ্ডাৰক দৰাচলতে ইছৰোৱে চন্দ্ৰযান-3ৰ লেণ্ডাৰৰ সৈতে সম্পৰ্ক স্থাপন কৰিবলৈ দুটা মাধ্যমৰ আশ্ৰয় লৈছে সেয়ে এইবাৰ চন্দ্ৰযান-3ৰ লগত কোনো ধৰণৰ অৰবিট প্ৰেৰণ কৰা হোৱা নাছিল ইয়াৰ পৰিৱৰ্তে চন্দ্ৰযানত এটা প্ৰপালচন মডিউল প্ৰেৰণ কৰা হৈছে যাৰ উদ্দেশ্য আছিল কেৱল চন্দ্ৰযান-3ৰ লেণ্ডাৰ মডিউলটো চন্দ্ৰৰ ওচৰলৈ অনা চন্দ্ৰযান-2 সফল হ'ব পৰা নাছিল যদিও ইয়াৰ লগত থকা অৰবিটে এহৰত চন্দ্ৰপৃষ্ঠৰ ওপৰত কৰি আহিছে অধ্যয়ন এই অৰবিটৰ সহায়তে জৰুৰীকালীন পৰিস্থিতিৰ বাবে বেকআপ প্লেন ৰাখিছিল ইছৰোৱে যাৰ দ্বাৰা চন্দ্ৰযান-2 অৰবিটাৰে চন্দ্ৰযান-3ৰ সংযোগ স্থাপন কৰে যাতে কিবা অনাকাংক্ষিত পৰিস্থিতিৰ সৃষ্টি হলে পুৰণি অৰবিটৰ সৈতে সংযোগ স্থাপন কৰি লেণ্ডাৰৰ ওপৰত নজৰ ৰখাটো সম্ভৱ হয় এতিয়া প্ৰশ্ন উঠিছে চন্দ্ৰপৃষ্ঠৰ পৰা কেনেদৰে হ'ব লেণ্ডাৰ আৰু পৃথিৱীৰ মাজৰ যোগাযোগ প্ৰপালচন মডিউলত থকা ট্ৰান্সপণ্ডাৰৰ সৈতে IDSN পোনপটীয়া সম্পৰ্কত থাকিব চন্দ্ৰযানত থকা ৰভাৰে চন্দ্ৰপৃষ্ঠত যি দেখিব সেই মেছেজ লেণ্ডাৰলৈ পঠিয়াব লেণ্ডাৰে সেই বাৰ্তাটো পোনপটীয়াকৈ প্ৰপালচন মডিউললৈ প্ৰেৰণ কৰিব প্ৰপালচন মডিউলে তাত থকা এছবেন ট্ৰেন্সপণ্ডাৰৰ জৰিয়তে কৰ্ণাটকৰ IDSNৰ লগত সম্পৰ্ক স্থাপন কৰিব IDSN অৰ্থাৎ ইণ্ডিয়ান ডীপ স্পেচ নেটৱৰ্ক হৈছে ইছৰোৰ টেলিমেট্ৰি ট্ৰেকিং এণ্ড কমাণ্ড নেটৱৰ্কৰ অংশ ইয়াত লাগি আছে 4টা ডাঙৰ এণ্টিনা এই এণ্টিনাৰ জৰিয়তে চন্দ্ৰপৃষ্ঠৰ পৰা বিজ্ঞানীসকলে বাৰ্তা লাভ কৰিব আৰু এইখিনিতে যদি প্ৰপালচন মডিউলৰ জৰিয়তে যোগাযোগ স্থাপন কৰা নহয় তেন্তে চন্দ্ৰযান-2ৰ অৰবিটৰ সহায় লোৱা হ'ব যাতে ইয়াৰ দ্বাৰাই চন্দ্ৰপৃষ্ঠৰ তথ্য সংগ্ৰহ কৰাত সফল হয় নিউজ ডেস্ক ৰিপৰ্ট এনভি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা।